Hello everyone, মই লক্ষী বৰাই মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বোৱা কেইযোৰমান কাপোৰৰ কালেকশ্যন আপোনালোকক মই দেখাবলৈ লৈছোঁ। ভিডিঅ'টো ভাল লাগিলে শেষৰলৈকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। এতিয়া বলক আমি দেৰি নকৰি কাপোৰকে চাওঁগৈ। দেখিছে মই এতিয়া এযোৰ পিন্ধি আছোঁ, এযোৰ বোৱা কাপোৰেই, এযোৰ মই নিজে বোৱা। কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব। কাপোৰযোৰ একেবাৰে পাতল, একদম পিন্ধি গৰমত কমফৰ্টেবল লাগে। আপোনালোকে দেখিছে নহয় কালাৰ কম্বিনেশ্যনো কিমান ধুনীয়া, পিন্ধিও একদম বহুতেই আৰাম লাগে। আপোনালোকে এনেকুৱা ল'ব বিচাৰিলে কাৰোবাক বোৱাই ল'ব পাৰে, একেবাৰে দেখিবলৈও ভাল লাগে, বহুত ধুনীয়া লাগে পিন্ধিলে। মই এতিয়া দেখাম, আপোনালোকে চাব কাপোৰকেইযোৰ কেনেকুৱা লাগিছে, কমেণ্টত মোক জনাব। এতিয়া মই দেখাম এযোৰ ৰঙা কাপোৰ, এযোৰ দেখিছে নহয়, এখন মেখেলা, এখন মই মিচিং ডিজাইনতে বৈছোঁ মেখেলাখন, একদম ধুনীয়া আহল বহল ধুনীয়াকৈ বৈছোঁ। এখন চাদৰখন মই এতিয়া কাট আৰি দেখাই দিছোঁ। এখন চাদৰখন দেখিছে নহয়, এইটো চাদৰখনৰ আচলটো এই পাৰিটো মই এনেকৈ সৰু সৰু বুটা দিছোঁ, এনেকৈ দেখিছে নহয়, এয়া সৰু সৰুকৈ বুটা দি দিছোঁ। এইযোৰ কেনেকুৱা লাগিছে জনাব। এইযোৰ দেখাইছোঁ গ্ৰীণ কাপোৰো ভালে লাগে, এইযোৰ গ্ৰীণ কালাৰ, এইযোৰ মই নিজে বোৱা, এইযোৰ মিচিং ডিজাইনতে বৈছিলোঁ। এইযোৰ অকণমান পুৰণা হ'ল, তথাপিতো মোৰ ভাল লাগে কাৰণে আপোনালোকক দেখাইছোঁ। এইযোৰ মিচিং ডিজাইনতে বোৱা, খুব পাতল, একেবাৰে পদ্মিনী সূতাৰ বৈছিলোঁ চাদৰ। এখন দেখিছে নহয় এইটো চাদৰখনৰ এয়া আচলটো হ'ব, এইটো এয়া বুটাটো এনেকৈ মই সৰু সৰুকৈ এনেকৈ বুটাৰে দি দিছোঁ। দেখিছে ইমান ভাল লাগিছে দেখিবলৈ, দেখিছে নহয়। আৰু এতিয়া দেখাম এযোৰ বেঙুনীয়া দেখাইছোঁ মই। এযোৰ দেখিছে এযোৰ একদম বেঙুনীয়া মানে এইটো মই কোলাত বেঙুনীয়া বৈছোঁ। এই গুণাৰ কাম কৰিছোঁ, গুণাৰ দি এনেকৈ মাজত ৰঙা আৰু সেউজীয়া ৰঙৰ বুটা দিছোঁ এখন মেখেলাখন। দেখিছে খুব ভাল লাগে দেখিবলৈ, পিন্ধিলে ইমান যে ভাল লাগে এইযোৰ কাপোৰ। এখন চাদৰখন এয়া দেখিছে মই এই গুণাৰে প্ৰতিটো দিছোঁ, আৰু এইটো আচলটোতো মই এনেকৈ গুণা দিছোঁ এই গুণাৰ এনেকৈ দিছোঁ, কাষৈ দিছোঁ এটা, আৰু মাজত ৰঙা আৰু সেউজীয়া ৰঙৰ এনেকুৱা বুটা দিছোঁ এযোৰ দেখিছে মই। এযোৰ খুব ভাল লাগে দেখিবলৈ, ৰঙাই দেখাইছোঁ দেই, এযোৰ ৰঙা। এখন মেখেলাখন দেখিছে আপোনালোকে ইমান ভাল লাগে মেখেলাখন। এতিয়া মই লগাই দেখাবলৈ মানে অলপ দিগদাৰ হৈছে, সেইকাৰণে এনেকৈ দেখাই দিছোঁ এখন মেখেলাখন। এইখন দেখিছে নহয় চাদৰখন, মই গাত লগাই দেখাই দিছোঁ। আপোনালোকে কেনেকুৱা দেখে নাজানো আৰু, মই কিন্তু একদম মোৰ খুব ভাল লাগে আৰু দেই। এয়া প্ৰতিটো মই এনেকৈ ডাঙৰ ডাঙৰকৈ বুটাটো বাছি লৈছোঁ, দেখিছে নহয় এযোৰ ৰঙা এযোৰ ইমান ভাল লাগে, এযোৰ খুব ভাল লাগে মোৰ দেখিবলৈ। এনেকুৱা কাপোৰ মোৰ বেছি ভাল লাগে, চিম্পুল যিহেতু মানে বেছি গধুৰ নহয়, এযোৰ পিন্ধিলে খুব ভাল লাগে এযোৰ দেখিছে ন। একেই এইটো মই পিন্ধি থকা ডিজাইনেই, অলপ এইটো খালি সৰু সৰুকৈ চেকটো দিছোঁ, এই পিন্ধি থকাযোৰ অলপ ডাঙৰ ডাঙৰকৈ দিছোঁ। এখন চাদৰখন দেখিছে মই ভাল লাগে, একদম বহুত ভাল লাগে দেখিবলৈ। আৰু এতিয়া এযোৰ দেখাইছোঁ, আকৌ ৰঙা দেখাইছোঁ দেই। এযোৰ কিন্তু অলপ পুৰণা হ'ল, তথাপিতো মোক ভাল লাগে কাৰণেহে দেখাইছোঁ আপোনালোকক। এযোৰ এনেই মই কিবা কি ডিজাইন নাজানো আৰু, এইটো এনেকৈ বৈছিলোঁ এখন ৰ'ব চাদৰ সেইটো মেখেলাখন, এইটো কি ডিজাইন হয় মই নাজানো, এনেকৈ বৈছিলোঁ কিন্তু ভাল লাগে। এখন চাদৰখন দেখিছে নহয়, গাটোত কাম কৰা নাই, এনেকৈ চিম্পুলকৈ ৰাখিছোঁ এনেকৈ, দেখিছে এই চিম্পুলকৈ ৰাখিছোঁ, অকল আচলটোত আৰু এনেকৈ দিছোঁ, হেৰি কি কয় এনেকৈ দি দিছোঁ,
এনেকেও ভাল লাগে বহুত ভাল লাগে দেখিবলৈ দেখাইছো ব্ল্যাক কালার মই দেখো নাই নহয় ব্ল্যাক কালার এইটো দেখিছ নহয় এইটো খুব ভাল লাগে পিন্ধিলে ইমান ভাল লাগে কালার মানে ব্ল্যাক কালার ব্ল্যাকত একদম বহুত কিটা জিটি কালার একদম ভাল লাগে তো জিলিকি উঠে একদম পুরা রংটো ফুটি উঠিছে গুটে কিটা হালধিয়া রং গুলপিয়া আর এই ক্রিম কালার বেঙ্গুনিয়া একদম গুটে কিটা কালার একদম ফুটি উঠিছে চাদরখনতো মই পটি পটি লগোৱা নাই কিনারতে মই বাছি গৈছো ফুল চকচোন কিমান ধুনীয়া দেখিবলৈ একদম মানে মৰম লাগি যায় কাপোৰযোৰ দেখিলে দেখিছে ইমান ভাল লাগিছে দেখিবলৈ পটিটো দেখিছে না পটি লগোৱা নাই তেনেকৈ পটি নহয় আৰু এইটো এনেকৈ পটি নিচিনাকৈ এনেকৈ ইয়াতে এনেকৈ মই বুটা বাছি বাছি গৈছোঁ এটা বগা বগা সৰু সৰু দিছোঁ এটা পিংক কালাৰ এনেকৈ এনেকৈ দি দি গৈছোঁ ধুনীয়াকৈ দেখিবলৈ বহুত ভাল লাগে দেখিবলৈ এযোৰ দেখাওঁ ব্লু কালাৰ দেখাইছোঁ দেই এযোৰো মোৰ ভাল লাগে চব মোৰ নিজে বোৱা কাপোৰ ভালেই লাগে এযোৰ এখন মেখেলা এযোৰ মই নিজে বৈছোঁ এখন মেখেলা দেখিছে নহয় এখন চাদৰখন চাদৰখনত মই এনেকৈ পটি পটি লগোৱা নাই এনেকৈ আঁচু দি দিছিলোঁ আঁচুপাৰি এনেকৈ আঁচুপাৰি দিছিলোঁ এনেকৈ এনেকৈ আঁচুপাৰি চাদৰখন মই এনেকৈ লগাইছিলোঁ এইটো এইটো আচল লুক দেখিছে ইমান ভাল লাগিছে দেখিবলৈ দেখিছে নহয় এইযোৰ কিবা ডবোৱা বুলি কয় এইটো কি চিয়াম ডবোৱাটো নহয় এনেই এইটো আমাৰ আমি এনেকৈ ডবোৱা বাচিছোঁ আৰু এনেকৈ কি বুলি কয় মই ইমান নাজানো খালি ডবোৱা বাচিছোঁ আৰু ডবোৱাই হ'ব এইটো এইটো দেখিছে এইটো এইটোও দেখিছে ইমান ধুনীয়া কালাৰ কম্বিনেশ্যন কিমান ধুনীয়া চাওকচোন বাৰু আপোনালোকে একদম চালে চাই থাকিব মন যায় ইমান ভাল লাগিছে দেখিবলৈ এখন মেখেলা হ'ল ইয়াৰ এখন চাদৰ এখন ইয়াৰ চাদৰ চাদৰ পটিটো মই এনেকৈ সৰুকৈ এনেই আঁচু দি এনেকৈ লগাই দিছোঁ ফুল দিয়া নাই পটিটোত এয়া দেখিছে নহয় ইমান ভাল লাগিছে এযোৰ এযোৰ আৰু আৰু কি দেখা আৰু এযোৰ ক'লা এইযোৰ ৰেড কালাৰযোৰ লগৰে এয়া এযোৰ এযোৰ ইমান ভাল লাগিছে দেখিবলৈ ইমান ডাঙৰ ডাঙৰ বুটা দেখি একদম ভাল লাগি যায় মানে এয়া দেখিছে মই বগাই দেখাবলৈ অকণমান দিগদাৰ হৈ গৈছে চাদৰখন মেলি দেখাইছোঁ চাদৰখনতো মই একদম ডাঙৰ ডাঙৰ পটি ল ডাঙৰ ডাঙৰ বুটাটো দি দিছোঁ এয়া দেখিছে ইমান ভাল লাগিছে এনেকৈ আপোনালোকে এনেকৈ মেলি পিন্ধিলেও ইমান ভাল লাগিব আৰু জাপি পিন্ধিলেও যে ইমান ভাল লাগিব এইবোৰ পটিটো দেখিছে ন কালাৰ এনেকৈ এনেকৈ ডাঙৰ ডাঙৰ বুটা দি দিছোঁ এয়া এয়া দেখিছে আছোঁ ভাল লাগিছে আৰু আজিলৈ ইমানখিনিয়ে কাপোৰ দেখালোঁ দেখালোঁ মানে এতিয়া জাপিবলৈওতো কষ্ট হ'ব নহ'লে ন সেয়াই কমকৈ দেখাইছোঁ আৰু কেতিয়াবা আকৌ কেতিয়াবা দেখাম এনেকুৱা বোৱা কাপোৰৰ কালেকশ্যন মোৰ আপোনালোকে চাব ভাল লাগিছে যদি ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইবো কৰি দিব আৰু নতুন নতুন বোৱা কাপোৰৰ কালেকশ্যন আহি থাকিব আৰু হেণ্ড এম্ব্ৰইডাৰীও আছে দেখাম কেতিয়াবা সেইটোৱে আৰু কি ক'ম আৰু সেইটোৱে এয়া ভাল লাগিলে খালি ছাবস্ক্ৰাইব কৰি দিব চেনেলটো